নমস্কাৰ, সকলোকে আসামিস এডুকেশনাল জ্ঞানী টিপ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই অনুপম দাস, এছিষ্টেণ্ট টিচাৰ। আজি কৰ্মচাৰীসকলৰ কাৰণে এক গুৰুত্বপূৰ্ণ ভাল খবৰ আছে। এই খবৰটো হৈছে দৰমহা সম্পৰ্কীয় গুৰুত্বপূৰ্ণ খবৰ। সমূহ ট্ৰেজাৰী অফিচাৰলৈ এই নিৰ্দেশ জৰুৰীভাৱে প্ৰেৰণ কৰা হৈছে আৰু দৰমহা সম্পৰ্কীয় যিমানখিনি ওজৰাপতি আছে দৰমহাবিলাক ট্ৰেজাৰী অফিচাৰসমূহক মুকলি কৰি দিবৰ কাৰণে নিৰ্দেশ প্ৰদান কৰা হৈছে। আজিৰ আপোনালোকক গুৰুত্বপূৰ্ণ যি WT মেছেজ, সেই WT মেছেজটো আপোনালোকক শ্বেয়াৰ কৰিম। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই এইটোৱে হৈছে দৰমহা সম্পৰ্কীয় খুব গুৰুত্বপূৰ্ণ খবৰ। যিটো WT মেছেজ অৰ্থাৎ 5 এপ্ৰিলৰ দিনাখনি আহিছিল ফ্ৰম ফাইনেন্স আসাম দিছপুৰ আৰু সকলো ধৰণৰ ট্ৰেজাৰী বা ডিছবাৰ্জিং অফিচাৰলৈ দিয়া হৈছিলে, যাতে সকলো সমস্যা যি মাৰ্চ মাহত কৰ্মচাৰীসকলৰ চেলাৰী সম্পৰ্কীয় বহু ধৰণৰ সমস্যা থাকে, বিল পাছ নোহোৱা বা চেলাৰী অৰ্ডাৰ নোহোৱা কিছুমান সমস্যা থাকে, আৰু সেই সমস্যাবিলাক সমাধান কৰি WT মেছেজ ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা আহিছে, সকলো ডিছবাৰ্জিং অফিচাৰ অৰ্থাৎ ট্ৰেজাৰী অফিচাৰলৈ আহিছে। কোনো ধৰণৰ সমস্যা বা কোনো ধৰণৰ কৰ্মচাৰী যি চেলাৰী সম্পৰ্কীয় সমস্যা আছে সেই সমস্যাসমূহ অতি শীঘ্ৰে সমস্যাসমূহ সমাধান কৰিবলৈ দিয়া হৈছে। চেলাৰীসমূহ মোকলাই দিবলগীয়া অৰ্ডাৰ দিয়া হৈছে জৰুৰীভাৱে, আৰু বিহুৰ আগতে সকলো কৰ্মচাৰীয়ে যে দৰমহা পাব সেইটো নিশ্চিত হৈ পৰিছে। গতিকে এইটো মেছেজৰ পৰা চেলাৰী সম্পৰ্কীয় সমস্যাবিলাক সমাধান হ'ব বুলি আমি স্পষ্টকৈ আপোনালোকক জনাব বিচাৰিছোঁ। আপোনালোকে স্ক্ৰীণত দেখি আছে এইটোৱে হৈছে খুব গুৰুত্বপূৰ্ণ মেছেজ, যিটো 5 এপ্ৰিলৰ দিনাখনি প্ৰকাশ হৈছিল আৰু ফাইনেন্স আসাম দিছপুৰৰ পৰা প্ৰকাশ হৈছিল। সকলো ট্ৰেজাৰী অফিচাৰ বা ডিছবাৰ্জিং চেলাৰী অফিচাৰলৈ এইটো দিয়া হৈছিলে। গতিকে এনেকুৱা ধৰণৰ খবৰ আপোনালোকে পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব। আমি বহু ধৰণৰ খবৰ, নিযুক্তিপংগীয় খবৰ আৰু এনেধৰণৰ খবৰ আলোচনা কৰি থাকোঁ। ধন্যবাদ।